প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' পাই থাকিবলৈ ইয়াতে ক্লিক কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু এই চেনেলত আপলোড হোৱা নতুন ভিডিঅ'বোৰৰ আপডেট পাই থাকিবলৈ এই বেলটোত ক্লিক কৰি অলত ক্লিক কৰক নমস্কাৰ আজিৰ ভিডিঅ'টোৰ বিষয় হৈছে বাই মান্থলি কাৰেণ্ট এফেয়াৰ্স এই ভিডিঅ'টোত 2020 চনৰ 15 ডিসেম্বৰৰ পৰা 2021 চনৰ 10 জানুৱাৰীলৈ যিবোৰ ইম্পৰ্টেন্ট কাৰেণ্ট এফেয়াৰ্স আছে সেইবোৰৰ বিষয়ে আলোচনা কৰিছো ভিডিঅ'টোত আলোচনা কৰা প্ৰশ্নোত্তৰবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিব কাৰণ এইবোৰে আপোনাক বহুত সহায় কৰিব যদিহে আপুনি প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি কৰি আছে গতিকে আহক বিষয়টো আলোচনা কৰো আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে কোন গৰাকী ক্ৰিকেট খেলুৱৈক এই দশকৰ আইসিসি স্পিৰিট অফ ক্ৰিকেট বঁটাৰে সন্মানিত কৰা হৈছে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনী তেওঁক এই দশকৰ অৰ্থাৎ 2011 চনৰ পৰা 2020 চনৰ আইসিসি স্পিৰিট অফ ক্ৰিকেট বঁটাৰে সন্মানিত কৰা হৈছে আইসিসিৰ ফুল ফৰ্ম হৈছে ইন্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিল অসমীয়াত ইয়াক আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট পৰিষদ বুলিও কোৱা হয় আইসিসিয়ে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেলসমূহ পৰিচালনা কৰে আইসিসিৰ স্থাপন হৈছিল 1909 চনৰ 15 জুন তাৰিখে ইয়াৰ মুখ্য কাৰ্যালয় আছে ডুবাইত আইসিসিৰ বৰ্তমান অধ্যক্ষ হৈছে গ্ৰেগ বাৰ্কলে আৰু ইয়াৰ বৰ্তমান সিইও হৈছে মনু সাহানী 2 নং প্ৰশ্ন কোন গৰাকী ক্ৰিকেট খেলুৱৈক আটাইতকৈ উন্নত খেল প্ৰদৰ্শনৰ বাবে এই দশকৰ সাৰ গাৰফিল্ড সোবাৰ্ছ বঁটাৰে সন্মানিত কৰা হৈছে সাৰ গাৰফিল্ড সোবাৰ্ছ বঁটা ভাৰতীয় ক্ৰিকেট দলৰ কেপ্টেইন বিৰাট কোহলীয়ে লাভ কৰিছে এই বঁটাৰ লগতে তেওঁ আইসিসি মেন্স ওডিআই ক্ৰিকেটাৰ অফ দা ডেকেড বঁটাও লাভ কৰিছে এতিয়া আহিছো 3 নং প্ৰশ্নলৈ কোনখন ৰাজ্যই 2020 বৰ্ষৰ ইনোভেশন ইন পেণ্ডেমিক শাখাৰ ডিজিটেল ইণ্ডিয়া বঁটা লাভ কৰিছে 2020 বৰ্ষৰ ইনোভেশন ইন পেণ্ডেমিক শাখাৰ ডিজিটেল ইণ্ডিয়া বঁটা লাভ কৰিছে বিহাৰে ডিজিটেল ইণ্ডিয়া বঁটা 6টা কেটেগৰীত দিয়া হয় ৰাজ্যৰ চৰকাৰী বিভাগসমূহে নাগৰিকসকলৰ বাবে কিমান সহজ আৰু উন্নত মানৰ ডিজিটেল সেৱা আগবঢ়াইছে তাৰ ওপৰত ভিত্তি কৰি এই বঁটা প্ৰদান কৰা হয় এইখিনিতে বিহাৰৰ বিষয়ে দুটামান তথ্য জনাইছো বিহাৰৰ ৰাজধানী হৈছে পাটনা বিহাৰৰ বৰ্তমান ৰাজ্যপাল হৈছে ফাগু চৌহান আৰু বৰ্তমান মুখ্যমন্ত্ৰী হৈছে নীতিশ কুমাৰ 4 নং প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যই অলপতে মৈত্ৰী আঁচনিৰ শুভাৰম্ভ কৰিছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে অসম অলপতে অসম চৰকাৰে ৰাজ্যৰ আৰক্ষী থানাসমূহ উন্নত কৰিবৰ কাৰণে মৈত্ৰী আঁচনিৰ শুভাৰম্ভ কৰিছে এইখিনিতে অসমৰ বিষয়ে দুটামান তথ্য জনাইছো অসমৰ ৰাজধানী হৈছে দিছপুৰ অসমৰ বৰ্তমান ৰাজ্যপাল হৈছে জগদীশ মুখী অসমৰ বৰ্তমান মুখ্যমন্ত্ৰী হৈছে সৰ্বানন্দ সোণোৱাল আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বৰ্তমান মুখ্য ন্যায়াধীশ হৈছে সুধাংশু ধুলিয়া অসমৰ বিষয়ে আৰু অধিক জানিবলৈ ওপৰৰ আই বটনত দিয়া লিংকটোত ক্লিক কৰি ভিডিঅ'টো চাব পাৰে 5 নং প্ৰশ্ন কোন গৰাকী শিল্পীক 2020 বৰ্ষৰ ৰাষ্ট্ৰীয় তানসেন বঁটাৰে সন্মানিত কৰা হৈছে 2020 বৰ্ষৰ ৰাষ্ট্ৰীয় তানসেন বঁটাৰে সন্মানিত কৰা হৈছে বিখ্যাত সন্তুৰ বাদক সতীশ ব্যাস দেৱক হিন্দুস্তানী সংগীতৰ ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়োৱা শিল্পীক তানসেন বঁটা প্ৰদান কৰা হয় 1950 চনৰ পৰা এই বঁটা প্ৰদান কৰি অহা হৈছে প্ৰতি বছৰে ডিসেম্বৰ মাহত মধ্যপ্ৰদেশত তানসেন সমাৰোহ আয়োজন কৰা হয় আৰু এই সমাৰোহতে ৰাষ্ট্ৰীয় তানসেন বঁটা প্ৰদান কৰা হয় এতিয়া 6 নং প্ৰশ্ন DRDO এ 2020 বৰ্ষৰ সায়েন্টিষ্ট অফ দা ইয়াৰ বঁটা কাক প্ৰদান কৰিছে DRDO মানে হৈছে ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন 2020 বৰ্ষৰ সায়েন্টিষ্ট অফ দা ইয়াৰ বঁটা লাভ কৰিছে বিজ্ঞানী হেমন্ত কুমাৰ পাণ্ডে তেওঁ বৰ্তমানলৈকে বিভিন্ন ৰোগ প্ৰতিৰোধ কৰিবৰ কাৰণে 6টা ঔষধ প্ৰস্তুত কৰিছে ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী শ্ৰী ৰাজনাথ সিঙে হেমন্ত কুমাৰ পাণ্ডেক এই বঁটা প্ৰদান কৰে এই বঁটাত আছে এখন চাৰ্টিফিকেট আৰু 2 লাখ টকা 7 নং প্ৰশ্ন গ্লোব সকাৰ এৱাৰ্ডছ প্ৰদান অনুষ্ঠানত কোন গৰাকী খেলুৱৈক প্লেয়াৰ অফ দা সেঞ্চুৰী বঁটাৰে সন্মানিত কৰা হৈছে প্লেয়াৰ অফ দা সেঞ্চুৰী বঁটা প্ৰদান কৰা হৈছে বিশ্ববিখ্যাত ফুটবল খেলুৱৈ ক্ৰিষ্টিয়ানো ৰনাল্ডোক তেওঁ পৰ্তুগাল দেশৰ নাগৰিক হয় ইয়াত উল্লেখিত সকাৰ মানে হৈছে ফুটবল গ্লোব সকাৰ এৱাৰ্ডছ প্ৰতি বছৰে প্ৰদান কৰা হয় ফুটবল খেলৰ লগত জড়িত খেলুৱৈ প্ৰশিক্ষক বা বিভিন্ন ক্লাব যিসকলে গোটেই বছৰটোত নিজ নিজ ক্ষেত্ৰত এক্সেলেন্স পাৰফৰমেন্স আগবঢ়াইছে তেওঁলোকক গ্লোব সকাৰ এৱাৰ্ডছ প্ৰদান কৰা হয় এইবাৰ 10টা কেটেগৰীত এই বঁটা প্ৰদান কৰা হৈছে ডুবাইত 2020 বৰ্ষৰ গ্লোব সকাৰ এৱাৰ্ডছ প্ৰদান অনুষ্ঠান অনুষ্ঠিত হয় 8 নং প্ৰশ্ন মৰুণোত্তৰ ভাৱে কাক 2020 বৰ্ষৰ গ্ৰেমিছ লাইফ টাইম এচিভমেন্ট এৱাৰ্ড বঁটাৰে সন্মানিত কৰা হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে সেলেনা কুইন্টানিলা তেওঁ আমেৰিকাৰ নাগৰিক হয় আৰু তেওঁ এগৰাকী গায়িকা গীতকাৰ মডেল ফেশ্বন ডিজাইনাৰ আছিল তেওঁৰ 1995 চনত মৃত্যু হৈছিল গ্ৰেমিয়ে তেওঁক মৰণোত্তৰভাৱে 2020 বৰ্ষৰ
লাইফ টাইম এচিভমেণ্ট বঁটাৰে সন্মানিত কৰিছে গ্ৰেমি এৱাৰ্ড মিউজিক ইণ্ডাষ্ট্ৰীৰ লগত জড়িত এই এৱাৰ্ড 1959 চনৰ পৰা প্ৰদান কৰি অহা হৈছে 9 নং প্ৰশ্ন 2020 বৰ্ষৰ হিউম্যান ডেভেলপমেণ্ট ইনডেক্সৰ তালিকাত বিশ্বৰ 189 খন দেশৰ ভিতৰত ভাৰতৰ স্থান কিমান হিউম্যান ডেভেলপমেণ্ট ইনডেক্সৰ তালিকাত ভাৰত 131 নং স্থানত আছে এই তালিকাৰ শীৰ্ষত থকা দেশখন হৈছে নৰৱে হিউম্যান ডেভেলপমেণ্ট ইনডেক্সৰ তালিকা কেনেকৈ প্ৰস্তুত কৰা হয় এখন দেশৰ নাগৰিকসকলৰ জীৱন যাপন প্ৰণালী শিক্ষা আৰু গড় জনমূৰি আয়ৰ ওপৰত ভিত্তি কৰি হিউম্যান ডেভেলপমেণ্ট ইনডেক্সৰ তালিকা প্ৰস্তুত কৰা হয় যিখন দেশৰ এই তিনিটাই উচ্চ হয় সেইখন দেশে হিউম্যান ডেভেলপমেণ্ট ইনডেক্সৰ তালিকাৰ শীৰ্ষ স্থানত থাকে এই ধাৰণাটো আগবঢ়াইছিল পাকিস্তানৰ অৰ্থনীতিবিদ মেহবুব উল হকে এতিয়া 10 নং প্ৰশ্ন ফৰ্বছ আলোচনী অনুসৰি 2020 বৰ্ষৰ হাইয়েষ্ট পেইড সেলিব্ৰিটি গৰাকীৰ নাম কি 2020 বৰ্ষৰ হাইয়েষ্ট পেইড সেলিব্ৰিটি গৰাকীৰ নাম হৈছে আমেৰিকাৰ কাইলি জেনাৰ তেওঁ এগৰাকী টিভি ষ্টাৰ মডেল আৰু বিজনেছ ওমেন হয় 11 নং প্ৰশ্ন কাক 2020 বৰ্ষৰ ইনোভেটিভ টিচাৰ অফ দা ইয়াৰ বঁটাৰে সন্মানিত কৰা হৈছে 2020 বৰ্ষৰ ইনোভেটিভ টিচাৰ অফ দা ইয়াৰ বঁটাৰে সন্মানিত কৰা হৈছে জ্যেষ্ঠ প্ৰবক্তা প্ৰভাকৰ উপাধ্যায়ক আৰু কেইদিনমান আগতে 2020 বৰ্ষৰ গ্লোবেল টিচাৰ বঁটা প্ৰদান কৰা হৈছিল মহাৰাষ্ট্ৰৰ শিক্ষক ৰঞ্জিত সিং ডিছলেক 12 নং প্ৰশ্ন কোন গৰাকী ভাৰতীয় মহিলা খেলুৱৈক 2020 বৰ্ষৰ একালব্য পুৰস্কাৰ প্ৰদান কৰা হৈছে 2020 বৰ্ষৰ একালব্য পুৰস্কাৰ লাভ কৰিছে ভাৰতৰ মহিলা হকী খেলুৱৈ নমিতা টপ্পুৱে তেওঁ 2018 চনৰ পৰা 2020 চনলৈ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় হকী খেলত প্ৰদৰ্শন কৰা উন্নত মানৰ খেলৰ বাবে এই বঁটা লাভ কৰে একালব্য পুৰস্কাৰ খেলৰ লগত জড়িত আৰু এই পুৰস্কাৰ কৰ্ণাটক চৰকাৰে প্ৰদান কৰে 2020 বৰ্ষৰ একালব্য পুৰস্কাৰ লাভ কৰা আন তিনিগৰাকী খেলুৱৈ হৈছে ক্ৰিকেটাৰ KL ৰাহুল ক্ৰিকেটাৰ মায়াংক আগৰৱাল আৰু জুনিয়ৰ হকী প্লেয়াৰ ইশিকা চৌধুৰী 13 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে ৰাষ্ট্ৰীয় কৃষক দিৱস পালন কৰা হয় ভাৰতৰ কৃষকসকলৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিবলৈ আৰু ভাৰতৰ পঞ্চম প্ৰধানমন্ত্ৰী চৌধুৰী চৰণ সিঙৰ জন্ম জয়ন্তী উপলক্ষে প্ৰতি বছৰে 23 ডিচেম্বৰৰ দিনটোক ৰাষ্ট্ৰীয় কৃষক দিৱস হিচাপে পালন কৰা হয় 14 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে ৰাষ্ট্ৰীয় উপভোক্তা অধিকাৰ দিৱস পালন কৰা হয় প্ৰতি বছৰে 24 ডিচেম্বৰৰ দিনটোক ৰাষ্ট্ৰীয় উপভোক্তা অধিকাৰ দিৱস হিচাপে পালন কৰা হয় উপভোক্তাসকলক তেওঁলোকৰ অধিকাৰৰ প্ৰতি সজাগ কৰিবলৈ এই দিৱস পালন কৰা হয় আৰু আজিৰ আলোচনাৰ শেষৰ প্ৰশ্নটো হৈছে কাক 2020 বৰ্ষৰ ৰামানুজন বঁটাৰে সন্মানিত কৰা হৈছে 2020 বৰ্ষৰ ৰামানুজন বঁটা লাভ কৰিছে ব্ৰাজিলৰ গণিতজ্ঞ ডক্টৰ কেৰলিনা অৰুজুৱে ভাৰতৰ মহান গণিতজ্ঞ শ্ৰী নিবাস ৰামানুজনৰ নামেৰে এই বঁটাৰ নাম ৰখা হৈছে 2005 চনত প্ৰথমবাৰৰ বাবে এই বঁটা প্ৰদান কৰা হৈছিল এই বঁটাৰ বাবে বিকাশশীল দেশসমূহৰ পৰা এগৰাকী যুৱ গণিতজ্ঞক বাছনি কৰি এই বঁটা প্ৰদান কৰা হয় কাৰেণ্ট এফেয়াৰ্ছৰ আজিৰ বিষয়টো ইয়াতেই সমাপ্ত কৰিছো আশা কৰিছো তথ্যখিনি আপোনালোকক উপকৃত কৰিছে ভিডিওটো যদি ভাল পাইছে লাইক আৰু কমেন্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত ভিডিওটো শ্বেয়াৰ কৰিব যাতে তেওঁলোকো উপকৃত হয় এনেকুৱা ধৰণৰ দৰকাৰী বিষয়ৰ ভিডিও পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক লগতে নটিফিকেশন বেলটো অন কৰি অলত ক্লিক কৰক তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিও প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ